নমস্কাৰ জিআইজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো আজি আমি আলোচনা কৰিবলৈ লৈছো বিজনেছ প্ল্যান এখন কেনেকৈ প্ৰস্তুত কৰিব সেই সম্পৰ্কত মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ জৰিয়তে আত্মসহায়ক গোটৰ মহিলাসকলক চৰকাৰৰ তৰফৰ পৰা যেহেতু 10000 কোটি টকা প্ৰথম পৰ্যায়ত ব্যৱসায় আৰম্ভ কৰিবৰ বাবে দিয়া হ'ব আৰু এই 10000 টকা লাভ কৰিবৰ বাবে মহিলাসকলে फॉर्म फिलअप करार लगते बिजनेस प्लानो गाठी দিব লাগিব এই বিজনেস প্ল্যানখন আপোনালোকে কেনেকৈ প্ৰস্তুত কৰিব সেই সম্পৰ্কতে আজি ভিডিওটো জৰিয়তে আপোনালোকে জানিব পাৰিব ইতিমধ্যে আপোনালোক বহুতে এই ক্ষেত্ৰত কমেন্টও কৰিছিল যিহেতু বিজনেস প্ল্যানখন কেনেকৈ বনাব বা বিজনেস প্ল্যানখনত কি কি কথা লিখিব সেই সম্পৰ্কত ইতিমধ্যে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ তৰফৰ পৰা VO আৰু CLF ৰ যিসকল বিষয়ববীয়া আছে তাৰ লগতে যিসকল অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ কেডাৰ আছে মানে CRP আছে কমিউনিটি ৰিসোৰ্স পাৰসন আছে সেই সকলক প্ৰশিক্ষণ দিয়া হল এতিয়া সেই সকলে এই কামখিনি ইতিমধ্যে কৰি আছে গতিকে আপোনালোকে যদি এতিয়াও ফৰ্মখন ফিলআপ কৰা নাই বা বিজনেস প্ল্যানখন প্ৰস্তুত কৰা নাই তেতিয়া হলে আপোনালোকে আপোনালোকৰ অঞ্চলৰ যিসকল জীৱিকা সখী আছে কৃষি সখী আছে ভিওৰ সেক্ৰেটাৰি প্ৰেসিডেন্ট CLF ৰ সেক্ৰেটাৰি প্ৰেসিডেন্ট আছে সকলে ইতিমধ্যে এই সম্পৰ্কত প্ৰশিক্ষণ গ্ৰহণ কৰিছে তেখেতসকলৰ সহায় লৈহে এই বিজনেস প্ল্যানখন পুৰাব মই আপোনালোকক বিজনেস প্ল্যানখন পুৰুৱাৰ এটা আভাস দিছো এখন ফিলআপ কৰি থোৱা বিজনেস প্ল্যান আপোনালোকক মই দেখুৱাইছো কেনেকৈ ফিলআপ কৰিছে আপোনালোকে নিজৰ মতে আপোনালোকৰ যেটো ব্যৱসায় সেই ব্যৱসায়টো মতে আপোনালোকে বিজনেস প্ল্যানখন প্ৰস্তুত কৰিব লাগিব এখন এখন উদাহৰণ হিচাপে আপোনালোকক বিজনেস প্ল্যান দেখুৱাইছো হে এই বিজনেস প্ল্যানৰ বাবে যেটো ফৰ্মেট সেই ফৰ্মেটটো কিন্তু ইতিমধ্যে চৰকাৰৰ তৰফৰ পৰা দিয়া হৈছে মানে বিজনেস প্ল্যানৰ বাবে যেটো ফৰ্মেট তাৰ ওপৰত এনেকৈ লিখা থাকিব BMMU মানে হল মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান ইয়াত আছে নন ফাৰ্ম বিজনেস প্ল্যান মানে এখন প্ল্যান কি হৈছে ফাৰ্মিংৰ নহয় নন ফাৰ্মিংৰ এইগৰাকী মহিলাই কৃষি ক্ষেত্ৰত ব্যৱসায় কৰিব খোজা নাই নন ফাৰ্মিংৰ ব্যৱসায় কৰিব আৰম্ভ কৰিব খুজিছে গতিকে ইয়াত নন ফাৰ্মিং বুলি উল্লেখ আছে গতিকে আপোনালোকে যদি ফাৰ্মিংৰ কয় তেতিয়া ফাৰ্মিংৰ লব ঠিক আছে এতিয়া বিজনেস টাইপটো কি হ'ব চাওক বিজনেস টাইপৰ সম্পৰ্কত প্ৰথমতে আপোনালোকক কৈ থও যে যিখন ফৰ্ম আপোনালোকক দিয়া হৈছিল সেই ফৰ্মখনত বিভিন্ন ধৰণৰ বিজনেস ইতিমধ্যে উল্লেখ কৰা আছিল এতিয়া সেই বিজনেস বিলাকৰ ট্ৰেডিং মেনুফেকচাৰিং সাৰ্ভিস ট্ৰেডিংত কোন বিলাক পৰে যিবিলাক ব্যৱসায় বাণিজ্যৰ লগত জড়িত যেনেকৈ শাকপাচলি দোকান অন্যান্য যিবিলাক দোকান বজাৰ আপোনালোকে দিব সেইবিলাক ট্ৰেডিং যদি মেনুফেকচাৰিংৰ হয় মানে দ্ৰব্য প্ৰস্তুতকৰণৰ লগত যদি জড়িত হয় যদি আপুনি সেৱাৰ লগত জড়িত হয় সেৱা ধৰি লওক হোটেল দিয়া বা অন্যান্য নাৰ্সিং বা ধৰণৰ যিবিলাক কাৰ্য সেইবিলাক সেৱাৰ ভিতৰত পৰিব গতিকে সেই তিনিটাৰ ভিতৰত আপুনি কোনটো কৰিব সেই কথাটো আপোনালোকে চাই লব চাই লৈ পেলাই সেই তিনিটাৰ যেটো কৰে সেটোত আপোনালোকে টিক মাৰ্ক দিব নেক্সট আইলে চাওক সাব কেটেগৰি এটা এটোৱে হল গুৰুত্বপূৰ্ণ সকলোতকে যেহেতু আপুনি কি কৰিব আপুনি ট্ৰেডিংত দিলে ধৰি লওক ইয়াত ট্ৰেডিংত দিছে আৰু সাব কেটেগৰি কি দিছে চিকেন চপ দিছে সাব কেটেগৰিত যেটো ব্যৱসায় কৰিব নিৰ্দিষ্ট ব্যৱসায়টো উল্লেখ কৰিব ইয়াৰ পাছত থাকিব নেম অফ দা মেম্বাৰ কন্টাক্ট ডিটেইলস HSG নেম এন্ড কোড নেক্সট আইলে VO CLF নেক্সট আইলে ডিস্ট্রিক্ট বা DMMU অর্থাৎ ডিস্ট্রিক্ট মিশন ম্যানেজমেন্ট ইউনিট নেক্সট আইলে ব্লক আপুনি কোনটো ব্লকৰ হয় BMMU মানে ব্লক মিশন ম্যানেজমেন্ট ইউনিট নেক্সট হল কারেন্ট এনুয়াল ইনকাম এজ অন ডেট এতিয়া যেটো ডেটত আপুনি ফিলআপ কৰিছে সেই ডেটৰ আপোনাৰ বাৰ্ষিক যেটো আয় সেই বাৰ্ষিক আয় কিমান সেটো আপোনালোকে উল্লেখ কৰিব লাগিব আৰু বাৰ্ষিক আয়টো উল্লেখ কৰাৰ লগে লগে কিন্তু ইয়াত এটা কথা আহি যাব যে আপোনালোকে ইনকাম সার্টিফিকেটখনো ইয়াত দিব লাগিব নেক্সট সাওক এন্টারপ্রাইজ স্ট্যাটাস এক্সিস্টিং এতিয়া আপোনাৰ যেটো প্ৰতিষ্ঠান আছে সেই প্ৰতিষ্ঠানটো এক্সিস্টিং হয় নে নহয় যদি হয় তেতিয়া আপুনি ইয়াত এক্সিস্টিং দিব বুলে প্রতিষ্ঠান আপোনাৰ নাই তেতিয়া হলে নট এক্সিস্টিং দিব লাগিব নেক্সট হল প্লিজ মেনশন বিজনেস অ্যাক্টিভিটি এটা বিজনেস অ্যাক্টিভিটি আপোনাৰ কি হেতু আপোনালোকে উল্লেখ কৰিব লাগিব ইয়াত এনে লিখিছে মানে নট এপ্লিকেবল হেতু আপোনালোকে চাই লব নেক্সট হল টাইপ অফ বিজনেস অ্যাক্টিভিটি প্ল্যান ফৰ প্লিজ মেনশন দা বিজনেস অ্যাক্টিভিটি এতিয়া আপোনাৰ বিজনেস অ্যাক্টিভিটিটো কি মানে আপুনি যেটো সাব ক্যাটাগরি লিখিছিলে হেতু লিখি দিলেই হল ইয়াত এতিয়া চিকেন চপ লিখা আছে Next out marketing and sales plan in 1 or 2 words. It is a bebo high goribo, he bebo high to ketot মার্কেটিং কেনেকৈ কৰিব মানে আপোনালকে বস্তুখিনি কেনেকৈ বিক্ৰী কৰিব ইয়া দুটা কোৱেশ্চন আছে তাৰ লগত সংযুক্ত হৈ হাউ টু ইনফৰ্ম দা বিজনেস এক্টিভিটি টু কাস্টমাৰস আপোনালকে কাস্টমাৰক আপোনাৰ ব্যৱসায় সম্পৰ্কত কেনেকৈ জনাব এতিয়া আপোনালকে সেই ক্ষেত্ৰত কি কৰিব পাৰিব যে এডভাৰটাইজ কৰিব পাৰিব মানে আপোনালকে যিকোনো বিজ্ঞাপন দিব পাৰিব বেনাৰ প্ৰস্তুত কৰিব পাৰিব বেনাৰৰ জৰিয়তে আপোনালকে জনাব পাৰে লগতে এছএছজি জৰিয়তে জনাব পাৰে এছএছজি মিটিংত আপোনালকে কোলে ধৰি লওক ইয়াৰ উপৰিও কিন্তু আপোনালকে অনলাইন মাৰ্কেটিংৰ কৌশল প্ৰস্তুত কৰিব পাৰে নেক্সট কোৱেশ্চনটো আছে where to sell the products আপোনালকে প্ৰডাক্টটো ক'ত বিক্ৰী কৰিব সেই সম্পৰ্কত নিৰ্দিষ্ট ঠাই উল্লেখ কৰিব যদি আপোনালকে মাৰ্কেটত বিক্ৰী কৰে তেতিয়ালে মাৰ্কেট লিখিব মাৰ্কেট এৰিয়া আপোনালকে উল্লেখ কৰিব পাৰে আৰু কেতিয়াবা এনেকুৱা হয় যে আপুনি ঘৰত দোকান দি থৈছে তেতিয়া ঘৰৰ হাউচহোল্ডো লিখিব পাৰে আকৌ হোম টু হোমো লিখিব পাৰে মানে ঘৰে ঘৰে গৈ আপুনি বিক্ৰী কৰিব এটসেট্ৰা যেটো আপুনি কৰে সেটো ইয়াত উল্লেখ কৰিব নেক্সট আহিলে ফাইনান্সিয়েল প্ল্যান এতিয়া বিত্তীয় পৰিকল্পনা আপোনালকে কেনেকৈ কৰিব চাওক প্ৰজেক্টেড বিজনেস প্ল্যান ফৰ 3 ইয়াৰ্স ইয়াত 3টা বছৰৰ বাবে আপুনি প্ৰজেক্ট কৰিব লাগে মানে বিজনেস প্ল্যানটো প্ৰস্তুত কৰিবলৈ 3 বছৰৰ বাবে আপুনি কেনেকৈ প্ৰস্তুত কৰিব সেটো উল্লেখ আছে প্ৰথম বছৰখিনি আপোনালকে উল্লেখ কৰিলে হ'ব এট আছে ইনভেষ্টমেন্ট ইনভেষ্টমেন্টত আপোনালকে কিমান এমাউন্ট ইনভেষ্ট কৰিব সেই ক্ষেত্ৰত চাওক ওন ফান্ডস আপোনাৰ নিজৰ ফান্ড কিমান আছে মানে নিজৰ পুঁজি আপোনাৰ কিমান ইয়াত উল্লেখ কৰিছে 60000 নেক্সট আইলে গ্ৰান্টস এমএমইউ এৰ জৰিয়তে আপোনালকক গ্ৰান্টস দিয়া হ'ব 10000 সেইটো সকলোৰে 10000 এ হ'ব ওন ফান্ড 60000 এটো আপোনালকৰ নিজৰ ইচ্ছা অনুসৰি দিব মানে ইতিমধ্যে ব্যৱসায়টো এক্সিস্টিং আপোনালকে দেখুৱাব লাগিব মানে আপোনালকে ব্যৱসায়টো কৰি আছে দেখুৱাবই লাগিব গতিকে আপোনালকে কৰি থকা ব্যৱসায়টো নিজৰ মূলধন কিমান খটুৱাইছে সেটো আপোনালকে উল্লেখ কৰিব লাগিব ইয়াত 60000 আছে সেটো আপোনালকে নিজৰ নিজৰ মতে দিব পাৰে গ্ৰান্টসটো কিন্তু সকলোৰে একে হ'ব যেটো এমএমইউ এৰ অধীনত আপোনালকক 10000 ৰুপিজে সৰকাৰে প্ৰথম পৰ্যায়ত দিব গতিকে এইখিনিত নেক্সট 10000 সকলোৰে একে হ'ব নেক্সট আইলে ব্যাংক লোনস এতিয়া আপোনালকে ব্যাংকৰ পৰা লোন লৈছেন নাই বা কিমান টকা ব্যাংকৰ পৰা লোন লব বিচাৰে সেটো আপোনালকে উল্লেখ কৰিব ইয়াত 50000 উল্লেখ আছে আপোনালকে নিজৰ মতে ভৰাব তাইলে আদাৰ্স এতিয়া আদাৰ্স মানে প্লিজ স্পেসিফাই যদি অন্যান্য আপোনালকৰ পুঁজি থাকে তেতিয়া হলে আপোনালকে স্পেসিফাই বুলি যে কৈছে ইয়াত উল্লেখ কৰিব মানে এটো ঘৰত লিখি দিব আৰু ইয়াত জিৰো দিছে আপোনালকৰ নিজৰ ইচ্ছা অনুসৰি দিব কিটা যোগ কৰি আপোনালকৰ কিমান হল চাওক 120000 এতিয়া ইনভেষ্টমেন্ট মানে কিমান কৰিব বিচাৰে আপুনি 120000 আপোনাৰ যেটো ব্যৱসায় তাত আপোনালকে 120000 ইনভেষ্ট কৰিব খুজিছে এগৰাকী মহিলা হেতু বিচাৰিছে এতিয়া আপোনালকে আপোনালকৰ মতে দিব নেক্সট আহিলে এক্সপেন্সেস যেহেতু হিমানটো ক্যাপিটাল আপোনাক লাগে হিমানটো ক্যাপিটাল ইতিমধ্যে তাৰে আধাটো আপুনি খৰচ কৰিছে আৰু বাকিখিনি আপুনি বিচাৰিব আৰু আপুনিৰ আপোনাৰ ব্যয় কোড কেনেকৈ হ'ব সেটো যেহেতু আপুনি উল্লেখ কৰি দেখুৱাব লাগিব গতিকে এক্সপেন্সেস মানে খৰচ এতিয়া চাওক ফিক্স ক্যাপিটাল সদায় মন কৰিব ব্যৱসায় এটা আৰম্ভ কৰিবলৈ যাওঁতে তাত দুটা ক্যাপিটাল আমাক প্ৰয়োজন হয় তাত ফিক্স ক্যাপিটাল লাগে মানে স্থিৰ মূলধন লাগে স্থিৰ মূলধনজাত দ্ৰব্য সামগ্ৰী লাগিব স্থিৰ মূলধনজাত দ্ৰব্য সামগ্ৰী হল সেইবিলাক যিবিলাক আমি সদায় ব্যৱহাৰ কৰি থাকিম যেনে ধৰি লওক ফাৰ্নিচাৰ বা মেচিনাৰী যিবিলাক গুডছ হ'ব বা বিল্ডিং এখিনি হল বা ল্যান্ড এখিনি হল ফিক্সড ক্যাপিটাল এই যিখিনি স্থায়ী মূলধন সেই স্থায়ী মূলধনৰ বাবে আপোনাৰ খৰচ কিমান সেটো আপোনালকে উল্লেখ কৰক যেটো ইতিমধ্যে আপুনি ব্যৱসায় আৰম্ভ কৰিছে তাৰ লগতে আপুনি এটো কথাও ভাবিব যে ভৱিষ্যতে আপোনালকে আৰু কি স্থায়ী মূলধন লাগিব আপোনালকক সেই গুটেখিনি চিন্তা কৰি আপোনালকে স্থায়ী মূলধনৰ যেটো খৰচ সেই খৰচটো ইয়াত উল্লেখ কৰিব লাগিব স্থায়ী মূলধন ইয়াত 30000 টকা উল্লেখ কৰিছে ওকে নেক্সট আহিলে ওয়াৰ্কিং ক্যাপিটাল এটা ওয়াৰ্কিং ক্যাপিটালত সদায় কি হয় চাওক যেটো ৰানিংত থাকিব মানে এনেকুৱা কথাটো যে আপোনালকে ব্যৱসায়টো আৰম্ভ কৰিছে তাত কিছুমান কেঁচা সামগ্ৰী লাগিব সেই কেঁচা সামগ্ৰীবিলাকক কোৱা হয় ৰ মেটেৰিয়েলস জনেকে ধৰি লওক কেন বিলাক যে আনি থাকিব লাগিব হেতু হল ৰ মেটেৰিয়েলস মানে আপোনালকে উৎপাদন কৰিবৰ বাবে যিবিলাক আপোনালকক উপাদান লাগিব সেই উপাদান বিলাক হল ৰ মেটেৰিয়েলস ইনভেন্টৰী ৰেন্ট মানে খাজনা জনেকে ইলেক্ট্ৰিসিটি বা লেবাৰ এটসেট্ৰা এইবিলাকত আপোনালকৰ যিখিনি খৰচ হ'ব সেইখিনি যেহেতু সদায় হৈ থাকিব তেনেকুৱা ধৰণৰ খৰচ বিলাকক ওয়াৰ্কিং ক্যাপিটাল বুলি কোৱা হয় সেই ওয়াৰ্কিং ক্যাপিটালটো আপোনাৰ কিমান হ'ব সাধাৰণতে কি হয় প্ৰতি মাহতে আপুনি ইলেক্ট্ৰিসিটি বিল দিব লাগিব ঘৰটো যদি ভাড়া লৈছে সেই ঘৰৰ বাবে আপুনি ভাড়া দিব লাগিব যেটো ৰেন্ট বুলি কয় labor আপোনালোকে যদি extra labor লগাই তেতিয়ালে সেই laborক আপোনালোকে মজুৰি দিব লাগিব গতিকে সেই working capital টো সদায় বেছি হ'ব আপোনালোকৰ গতিকে সেই working capital টো কিমান সেইটো আপোনালোকে উল্লেখ কৰিব ইয়াত working capital 80000 উল্লেখ কৰিছে ঠিক আছে নেক্সট আহিলে আদাৰ এক্সপেন্সেস ইয়াৰ উপৰিও যেহেতু আপোনালোকৰ আৰু অন্যান্য ব্যয় হ'ব ব্যৱসায়টো আৰম্ভ কৰোতে বা কৰি থাকোতে কমিউনিকেচনৰ কথা থাকিব বা অন্যান্য ব্যয় সেইখিনি বাবে আপোনালোকে ইয়াত কিছু টকা উল্লেখ কৰিব লাগিব ইয়াত 10000 উল্লেখ আছে যোগ কৰি 120000 হল মানে আপুনি যিমানখিনি ইনভেস্ট কৰাৰ কথা ভাবিছে সিমান টকা আপুনি কেনেকৈ ব্যয় কৰিব সেই ব্যয়টো ইয়াত দেখুৱা হৈছে মানে বিজনেস প্ল্যানটোত আপুনি সেই কথাটো দেখুৱাই দিব লাগিব গতিকে দেখুৱাই দিলে দুইটা কিন্তু মানে ইনভেস্টমেন্টৰ টোটালটো আৰু এক্সপেন্সেস মানে ব্যয়ৰ যেটো টোটাল সেই দুইটা সমান হ'ব লাগিব এটা 120000 আৰু 120000 আপোনালোকে মন কৰিব এ আৰু বি দুইটা টোটাল ইকুৱেল হয় Next আহিলে growth projection. এটা আপুনি এই ব্যৱসায়টো কৰাৰ পাছত আপোনাৰ projectionটো কি? আপোনাৰ উন্নতিটো আপুনি কেনেকৈ আশা কৰিছে? সেই কথাটো ইয়াত উল্লেখ কৰিবলৈ কৈছে। এতিয়া চাওক revenue through trading business. Trading business টো জৰিয়তে আপোনাৰ revenue আপুনি কিমান আশা কৰিছে? 4 লাখ আপোনাৰ ব্যৱসায়টোৰ উন্নতিটো আপুনি কেনেকৈ আশা কৰিছে? সেই কথাটো ইয়াত উল্লেখ কৰিব লাগিব। প্ৰথমতে আহিলে revenue through trading business. Trading business or জৰিয়তে আপোনাৰ আই আপুনি আশা কৰিছে 450000 ইয়াত উল্লেখ আছে এটা আপোনালোকে হেতু নিজৰ মতে দিব কিমান টকা আপোনালোকে বছৰটোত আশা কৰে হেতু আপোনালোকে নিজৰ মতে দিব আদাৰ ইনকাম মানে তেওঁ ট্ৰেডিং কৰি হিমানখিনি লগতে অন্যান্য তেওঁৰ আই হ'ব ধৰি লওক 5000 টকা ইয়া সৰ্বমুঠ তেওঁ তাৰমানে এটা বছৰত 455000 টকা ইনকাম কৰাৰ আশা পুহিছে গতিকে এটো হল Turnover. এতিয়া net profit কিমান হ'ব সেই কথাটো আপোনালোকে কেনেকৈ উলিয়াব যিখিনি আপোনালোকে ইয়াত দেখিছে যে net profit কেনেকৈ হ'ব তেওঁ যেহেতু ইনকাম কিমান কৰিম বুলি ভাবিছে 455000 বিয়টো যেটো আগত দেখুৱাই থৈছে যে 120000 টকা গতিকে 455000 টকাৰ পৰা 120000 টকাটো আপোনালোকে বিয়োগ কৰি দিব মানে ডি টো আপোনালোকে এই ডি পইণ্টটো কেনেকৈ উলিয়াব c - b মন কৰিব C minus B कोरी पिलाए अपना लोग के D point टू लिया वापरी सारी लाख 55,000 टकार पड़ा 1,20,000 टका B कोरी पिलाए याद की हल 3,35,000 टका तकहेते net profit पाम बुली आहा कोरी से ऐता बसरत इतिया ये net profit बा अपना लोग को turnover जीतू ये वो सबोरे बेलेग बेलेग होगा की तुम्हान कोरी बो याद मौए ऐता example है देखो ऐसू ये तो किन्तु सबोरे बेलेग बेलेग होगा अपना लोग के जने कोई तथ्य ही नहीं दिवो तने कोई है अपना लोग को याद डाटा तो लाभो ठीक है से মাত্ৰ এখিনি মই আলোচনা কৰিছো আপোনালোকে বুজি পাবৰ বাবে সিস্টেমটো দেখুৱাবৰ বাবেহে কোৱা হৈছে এখিনিয়ে হল বিজনেস প্ল্যানটোৰ মূল কথা ইয়াৰ পাছত যিখন ফৰ্ম আপোনালোকে পাব তাত চাওক সাবমিটেড বাই কোনে সাবমিট কৰিছে হেতু থাকিব নেক্সট আহিলে নেম অফ দা মেম্বাৰ মেম্বাৰৰ নাম কি আৰু কন্টাক্ট নাম্বাৰ এইকেইটা আপোনালোকে উল্লেখ কৰিব বিজনেস প্ল্যানটো আপোনালোকে এনেকৈ প্ৰডিউস কৰিব লাগিব গতিকে যিসকলে এতিয়াও বিজনেস প্ল্যানটোৰ বাবে এই ফৰ্মখন পোৱা নাই हे फर्मखन सम्पर्कत आपनालोके आपनलगर VO बा CLF र उसर खबर करिवो जेहेतु प्राय बिलाके ए फर्मखन लाभ करिसे फर्मखनर मते आपनालोके बिजनेस प्लान तो बनाय BMMU एर फर्मखनर लगत गाठी दिबो लागिबो আজি ভিডিওটোত আমি आपनलगर বাবে এখিনি তথ্য আগবঢ়াইছো এই বিজনেস প্লান তো এটা স্যাম্পল হে आपनलके মন করিবো সবেই যে এখিনি তথ্য দিব বা এই কামটোকে উল্লেখ করিব এনে নহয় নিজে যেটু কৰিম বুলি ভাবিছে বা কৰি আছে ইতিমধ্যে আপোনালোকে নিজে যেটু কাম কৰি আছে সেই কামটোৰ সম্পূৰ্ণ তথ্যখিনি বিৱৰণখিনি আপোনালোকে আপোনালোকৰ বিজনেস প্লেনত ভৰাব মাত্ৰ কোনটো কেনেকৈ ভৰাব লাগিব এটা আইডিয়া হে আপোনালোকক ভিডিওটোৰ জৰিয়তে দিবলৈ যত্ন কৰা হৈছে আজিলৈ ইমানেই ধন্যবাদ